আপনার জীবনলৈ বহুত মানুহে আহে আৰু আপোনাক ঠগি ঠগি গুচি যায় আৰু পিছলৈ পস্তাবলগীয়া হয়। কাৰোবাৰ ঠগ চিনি পাবলৈ হ'লে পাঁচটা টিপ সদায় মনত ৰাখিব। ফাৰ্ষ্ট টিপ, কোনোবাই আপোনাক ঠগিব বিচাৰিলে সেই মানুহজনে আপোনাৰ পৰা কথা লুকুৱাব আৰু বেলেগৰ লগত তেখেতৰ সেই ব্যক্তিজনৰ কথা পাতিলে আপুনি বেলেগ কথাবোৰ গম পাব আৰু আপোনাৰ সহজ হ'ব। ছেকেণ্ড, আপোনাৰ ঠগিব বিচৰা ব্যক্তিজনে নিজৰ পবিত্ৰ কথাই সদায় আপোনাৰ লগত পাতি থাকিব, সদায় পইচাৰ কথা পাতি থাকিব। সদায় চাই লওক সেই তেনেকুৱা ধৰণৰ ব্যক্তি আপোনাৰ লগত আছে নেকি। থাৰ্ড, সেইজন ব্যক্তিয়ে কেৱল যি ক'ব, কি কৰে কি নকৰে সেইটো ধ্যান ৰাখক। যিজন ব্যক্তিয়ে আপোনাক ঠগিব বিচাৰে সেইজন ব্যক্তিয়ে কয় কিবা এটা আৰু কৰে কিবা এটা। ঠগিব বিচৰা মানুহে আপোনাৰ কথা চিন্তা নকৰিব, আপোনাৰ লোকচান হ'লেও তেওঁ একো নাযায়। তো চাই লওক তেনেকুৱা ধৰণৰ ব্যক্তি আপোনাৰ লগত আছে নেকি। ফিফ্থ, আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল এজন ব্যক্তিয়ে নিজৰ ভুলটো কেতিয়াও দেখা নাপায়, আপোনাৰ ভুলটোৱে সদায় কৰি থাকিব। এনেকুৱা ধৰণৰ পাৱাৰফুল কথাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।